হয় পোহৰৰ উৎসৱ দীপান্তলৈ মাজত মাত্ৰ এটা দিন ৰৈছেগৈ আৰু ইতিমধ্যে সমগ্ৰ ৰাজ্যৰ লগতে ধেমাজিতো বিভিন্ন যিসমূহ আচলতে দীপান্বিতাৰ বাবে যিসমূহ বিপণী গঢ়ি তোলা হৈছে আৰু এই মুহূৰ্তত মই ধেমাজি নগৰৰ এখন বিপণীত আছোঁ আৰু দেখুৱাই তাৰ এটা পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে বিভিন্ন যি আচলতে ফটকাসমূহে এতিয়া বজাৰ ভৰিছে আৰু তেওঁলোকে ইয়াতে বিপণী দিছে ধেমাজি নগৰখনত বিভিন্ন স্থানত এনেধৰণে বিপণী বিভিন্ন প্ৰান্তৰ পৰা অহা ফটকাসমূহ বিশেষকৈ ৰাজ্যৰ বাহিৰৰ পৰা অহা যিসমূহ ফটকা সেই ফটকাসমূহ ইয়াত উপলব্ধ হৈছে আমি এতিয়া পোনে পোনে এটা দৃশ্যাংশ দেখুৱাব চেষ্টা মই এটা সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ এইখন ধেমাজি চাৰিআলি এখন বিপণী ইয়াতে তেওঁলোকে বিভিন্ন নানাৰঙী আচলতে ফিফি ফটকা লগতে চকৰি অন্যান্য যিসমূহ সামগ্ৰী তেওঁলোকে ইয়াতে ৰাখিছে আৰু যি ইয়াতে আচলতে পোহৰ উৎসৱ দীপান্বিতাক লৈ তেওঁলোকেও আচলতে কলগছকে ধৰি বিভিন্নসমূহ ফটকা তেওঁলোকে ইয়াতে বজাৰত উপলব্ধ হৈছে মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ এতিয়া গ্ৰাহকো আহিছে সমান্তৰালভাৱে আৰু ইয়াৰ যিগৰাকী বিপণীৰ যিগৰাকী স্বত্বাধিকাৰী মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম যে কেনেধৰণৰ তেওঁৰ বজাৰ বিক্ৰী বাৰ্তা আৰু তেওঁ কেনেধৰণৰ ৰাইজৰ পৰা সহায় লাভ কৰিবলৈ সক্ষম হৈছে দোকান আজিৰ পৰাই দিয়া হৈছে মানে আমি ৰাইজৰ সৈতে মানে যিখিনি আমি পাৰোঁ অলপ মানে যিমানখিনি হ'লচেল পাইকাৰী ৰেটতে দিব চেষ্টা কৰিছোঁ কাৰণ এবাৰ টেক্সো বহুত লাগিছে বস্তু মানে আগৰ নিচিনা তেনেকৈ মানে বস্তুখিনি ৰেটত মানে প্ৰায় 2-1 টকা এটা ডিফাৰেঞ্চত আহি গৈছে মানে ধৰি লওক এতিয়া আমি যিখিনি মাল দি আছোঁ তেখেতলোকো আমি প্ৰায় হ'লচেল ৰেটতে দিব বিচাৰি আছোঁ আৰু সেইটো ৰেটতে এৰি আছোঁ এতিয়া আমি এবাৰ মানে তেনেকৈ চাউণ্ড পলিউশ্যন তেনেকৈ অনা নাই আৰু এবাৰ ধৰি লওক আপোনাৰ মানে পলিউশ্যনৰ আইটেম কম আনিছোঁ এনেই যিখিনি বস্তু ধৰি লওক আপোনাৰ জেনেৰেলি মানে সৰু ল'ৰা ছোৱালী যিখিনি মানে ফুটাব পাৰে সেইবিলাক বস্তুৱে আৰু ধৰি লওক মোৰ ইয়াত এতিয়া মিনিমাম ধৰি লওক 57+ সামগ্ৰী আছে আমাৰ আহিছে আপোনাৰ নগাঁৱৰ পৰা আহিছে নগাঁৱৰ পৰা মই এগৰাকী এইখন দোকানৰ বিপণীগৰাকী আৰু তেওঁ ইতিমধ্যে উল্লেখ কৰিছে প্ৰায় 97 সা সামগ্ৰী আছে তেওঁৰ এইখন বিপণীত আৰু তেওঁলোকে পাইকাৰীৰ দৰতে গ্ৰাহকৰ হাতত তেওঁলোকৰ সামগ্ৰীসমূহ তুলিবলৈ প্ৰয়াস কৰিছে আৰু এগৰাকী আমি বাইদেউ লগ পাইছোঁ এই ল'ৰাৰ কাৰণে কিবা কিবি ফটকা জিকজাক কিবা কিবি কিটকা কিবি কিনিছে আৰু কিবা কিবি নিজে চাই মেলি কিনিছে কি কিনিছে হয় হয় পূৰ্বৰ পৰা এনেধৰণে নিদিওঁ আৰু হেৰি দেৱালীটো উদযাপন কৰা হয় মাটি চাকি জ্বলো হ'ব আৰু লাইট চাইট লগোৱা কাইলৈ লগাম হয় পোহৰ উৎসৱ দীপান্বিতাক লৈ ইতিমধ্যে গ্ৰাহকসকলেও তেওঁলোকে নিজৰ পচন্দৰ নিজৰ সন্তানৰ হাতত তুলি দিবলৈ প্ৰয়াস কৰিছে আৰু সা সামগ্ৰী কিয় কৰিছে মই এটা সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ ইয়াত ধেমাজি নগৰৰ দৃশ্য ধেমাজি নগৰতো এনেধৰণে উপলব্ধ হৈছে বিভিন্ন আচলতে দীপান্বিতাৰ সা সামগ্ৰী আৰু বিশেষকৈ ফটকাজাতীয় সামগ্ৰী লৈকে ধৰি ইয়াৰ যিসমূহ অন্যান্য উপকৰণ আৰু সামগ্ৰিকভাৱে মই আন এখন বিপণীৰ কাষলৈ যাবলৈ চেষ্টা কৰিম কাৰণ আন এখন বিপণীটো ভালে সংখ্যক সামগ্ৰী আছে তেওঁলোকে বিভিন্ন আলোকৰ লাইটৰ তেওঁলোকৰ বিভিন্ন ৰঙী লাইটৰ তেওঁলোকৰ সমাহাৰ ঘটিছে আমি আন এখন বিপণীলৈ যাবলৈ চেষ্টা কৰিম মই আন এখন বিপণী দেখুৱাইছোঁ ইয়াত ধেমাজি নগৰৰ আন এখন বিপণী ইয়াত বিশেষকৈ ফটকাজাতীয় সামগ্ৰীৰ লগতে তেওঁলোকে বিশেষকৈ বিভিন্ন ৰঙীন লাইটৰ বিশেষ আলোকৰে তেওঁলোকে সজাবলৈ প্ৰয়াস কৰিছে যিসকল গ্ৰাহক তেওঁলোকে এনেধৰণে বিভিন্ন নানাৰঙী লাইট তেওঁলোকে আনিছে গ্ৰাহকসকলৰ হাতত তুলি দিছে আৰু তেওঁলোকে ফটকাৰ সামগ্ৰীৰ লগতে অন্যান্য সামগ্ৰীও ৰাখিছে মই তেওঁলোকৰ বিপণীখনৰ যিগৰাকী গৰাকী আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম কি কি সামগ্ৰী ৰাখিছে তেওঁলোকে কেনেধৰণৰ বজাৰ ৰাইজৰ তেওঁলোকে সহায় লাভ কৰিছে গ্ৰাহকৰ আৰু কেনেধৰণৰ চাহিদা পূৰণ কৰিব বিচাৰিছে বা কি কি সামগ্ৰী তেওঁলোকে ৰাখিছে আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু গৰাকী আছে কি কি সামগ্ৰী সামগ্ৰী অনা হৈছে এইবিলাক বোম ফটকা আছে আৰু লাইটিঙৰ মাল আছে চবেই পাব মানে বিচাৰিলে কি কি মানে এইবিলাক শ্বৰ্ট আছে ফটকা আছে আপোনাৰ 3 শ্বৰ্ট পাব আপোনাৰ চকৰি 3 ফ্ৰী পাব ভাল ভাল চব ৰেঞ্জৰ ফ্ৰী আছে দামবিলাক পূৰা মিলাই দিয়া হ'ব গ্ৰাহকৰ সঁহাৰি ভাল পাই আছোঁ এতিয়ালৈকে দেৱালী এতিয়া আশা কৰি আছোঁ ভালকৈ কি হয় এইটো আমি পৰহিৰ পৰা দি আছোঁ এনেই কম কমকৈ উলিয়াই আছোঁ মানুহে গম পাবলৈ লাইটটো আমি এতিয়া গুৱাহাটীৰ পৰা আনিছোঁ লাইটৰ কালেকশ্যন ভাল আছে আপুনি চাব পাৰে লাইটৰ আপোনাৰ 30 পৰা আছে 30 পৰা আপোনাৰ 500লৈকে আছে কোৱালিটি লৈ লৈ আছে চবৰ মানে ৰেট বেলেগ বেলেগ গ্ৰাহক আহিছে গ্ৰাহক আহিছে
হয় তেওঁলোকে বিভিন্ন বিশেষকৈ নানা ৰঙী তেওঁলোকে ইয়াতে লাইট তেওঁলোকে আনিছে আৰু গ্ৰাহকেও সমানুপাতিকভাৱে তেওঁলোকে সহযোগিতা আগবঢ়াইছে বুলি তেওঁ উল্লেখ কৰিছে আৰু যিসমূহ আচলতে ফটকাজাতীয় সামগ্ৰী লগতে অন্যান্য সামগ্ৰী তেওঁলোকে ইয়াত ৰাখিছে আৰু গ্ৰাহকৰ পচন্দ অনুসৰি তেওঁলোকে এইসমূহ গ্ৰাহকৰ হাতত তেওঁলোকে এইসমূহ সামগ্ৰী তুলিবলৈ প্ৰয়াস কৰিছে আৰু ধেমাজিটো পোহৰ উৎসৱ দীপান্বিতাৰ প্ৰস্তুতি আৰু দীপান্বিতাক লৈ ইতিমধ্যে যিসমূহ বিপণীসমূহত এতিয়া এনেধৰণৰ গ্ৰাহক আৰু উপস্থিতি দেখা গৈছে আৰু সমান্তৰালভাৱে ক্ৰেতা বিক্ৰেতাসকলেও তেওঁলোকে নিজা নিজা বিপণীসমূহত গ্ৰাহকক আকৃষ্ট কৰিবৰ বাবে বিভিন্ন ফটকাজাতীয় সামগ্ৰীৰ লগতে নানা ৰঙীলা উপলব্ধ কৰাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।